হেল্ল' এভৰিৱান, আজি আকৌ এটা সৰু চাই ব্লগ লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। এয়া চাওক, ৰাতিপুৱা অদিতি বিচনাৰ পৰা উঠি আহিয়ে ছাগলীকেইটাৰ লগত খেলি আছে। কাৰণ আমি এতিয়া বৰ্তমান আছোঁ মানে মোৰ মাৰ ঘৰত, গতিকে তাই ইয়াত আহিলে মানে গাঁৱৰ পৰিৱেশটো তাই বহুত বেছি ভাল পায়। সেইটো কাৰণে মই তাইক গাঁৱৰ এই পৰিৱেশটো পূৰা মানে তাই যেনেকৈ বিচাৰে সেনেকৈ মই তাইক এনজয় কৰিব দিওঁ। তাই ইয়াত ছাগলীকেইটাৰ লগত খেলি আছে আৰু ছাগলীকেইটাৰ লগত এনেকৈ খেলি তাই বহুত বেছি ভাল পায়। যিহেতু গুৱাহাটীত এনেকুৱা পৰিৱেশ নাপায়, গতিকে তাইক মই ইয়াতে থকা সময়ত এইখিনি সময় বহুত এনজয় কৰিব দিওঁ। আৰু সৰু ল'ৰা ছোৱালীক সকলো পৰিস্থিতিতে এনেকৈ মিলিব পৰাকৈ ৰাখিব লাগে। আৰু অদিতি ককাৰ লগত এ বি চি ডি লিখি আছে আৰু এই দৃশ্যটো দেখি মোৰ নিজৰো পঢ়া জীৱনলৈ মনত পৰি গ'ল, কিয়নো দেউতায়ো মোক এটা সময়ত এনেকৈ এ বি চি ডি পঢ়াইছিলে আৰু আজি অদিতিক পঢ়াই আছে। গতিকে এই মুহূৰ্তটো দেখি মোৰ বহুত বেছি ভাল লাগিল। আৰু অদিতি এতিয়া ককাকলত পঢ়ি আছে আৰু মই এতিয়া ৰাতিপুৱা ভাত যোগাৰ কৰোঁ, ৰেডি কৰোঁ ভাত। মই ভাবিছোঁ এটা সৰু মাছৰ ৰেচিপি বনাম, সেনেকুৱা একো বিশেষ শ্বেয়াৰ কৰিবলগীয়া একো নাই, তথাপিতো ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ। গতিকে জাষ্ট এটা সৰু ভিডিঅ' বনাইছোঁ, আপোনালোকে চাব আৰু চাই কেনেকুৱা পাই মোক জনাব। গতিকে বলকচোন মই মাছৰ ৰেচিপিটো বনাই ৰাতিপুৱাৰ ভাতখিনি অদিতিক খুৱাই লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাম। আৰু আপোনালোকে এনেকৈ সৰু মাছ কোনে কোনে ভাজি খায় মোক কমেণ্ট কৰি জনাবচোন। ৰাতিপুৱা মোক মায়ে মানে এইটো বনাব দিলে। এয়া মই আদা নহৰু কণ বিলাহী তাৰপিছত নৰসিংহ পাত আৰু সৰু মাছ ৰেডি কৰি লৈছোঁ। এয়া নৰসিংহ পাত আৰু এতিয়া এইখিনি মই ভাজিম। কেৰাহী এটাত তেল গৰম হ'ব দিছোঁ আৰু তেল গৰম হোৱাত মই পিঁয়াজ কাটি থোৱা আদা নহৰু নৰসিংহ পাত গোটেইখিনি দি লৈছোঁ আৰু দি পেলাই এইখিনি এতিয়া অকণমান সময় মই ভাজি ল'ম। এতিয়া মই ইয়াতে এই সৰু মাছখিনি আৰু বিলাহীখিনি দি দিম আৰু অকণমান নৰসিংহ পাত মই ৰাখি থৈ দিছিলোঁ পিছত দিবলৈ, সেইখিনিও একেলগে দি দিছোঁ। দি পেলাই এতিয়া মই এইখিনি ভাজি ল'ম, একদম মানে গুড়ি হোৱাকৈ ভাজি ল'ম। গুড়ি হোৱাকৈ ভাজি ল'লে মানে ভাতৰ লগত খাবলৈ বহুত বেছি ভাল লাগে। এতিয়া মই ইয়াতে জোখমতে নিমখ আৰু হালধি দি দিছোঁ। এয়া হালধি দি দিলোঁ। অকণমান মই জিৰা গুড়িও দি দিছোঁ, খাবলৈ ভাল হ'ব তেতিয়া। আৰু বেলেগ একো নিদিওঁ। এতিয়া মই এইখিনি কম জুইত পূৰা ভাজি ল'ম ধুনীয়াকৈ। তাৰপিছত এয়া চাওক, মই মাছ ভজা হৈ গ'ল আৰু এয়া চাওক মই মাছখিনি ভজা হৈ গ'ল। একদম মানে এটা ভুজিয়া টাইপত বনাই দিছোঁ আৰু মাছখিনি। বহুত বেছি ভাল লাগে এনেকৈ খাবলৈ, খোৱা নাই যদি খাবচোন। গৰম গৰম ভাতৰ লগত এয়া মই মাছ লৈ ল'লোঁ, যিটো মাছ বনাইছিলোঁ মই সৰু মাছ। তাৰপিছত এয়া চিকেন আৰু লগত দুটামান আলু লৈছোঁ ৰ'ব, এইকেইটা পিটিকা বনাই খাব লাগিব এইকেইটা।